নমস্কাৰ আমিছ এডুকেশ্যন ইউটিউব চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আজি আচলতে গেট থ্ৰী এক্সামৰ কাৰণে এইটো মোক টেষ্ট হয় ছ' আপোনালোকে কুৱেশ্যনবিলাকৰ উত্তৰবিলাক যদি জানে তেতিয়াহ'লে কমেণ্ট কৰি জনাব চ' বেছি টাইম টাইম মই নগাওঁ এইটো ভিডিঅ'ত ডাইৰেক্ট উত্তৰবিলাক কৈ যাম চ' আপোনালোকে কমেণ্ট কমেণ্ট কৰি জনাব আপোনালোকে কিমানটো স্ক'ৰ কৰিলে কিমানটা কুৱেশ্যনৰ ভিতৰত কিমানটা পাৰিলে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব আৰু আপোনালোকে যদি আছামিছ এডুকেশ্যন ইউটিউব চেনেলটো চাই ভাল পায় তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব ভিডিঅ'টো লাইক কৰিব আৰু বন্ধুসকলৰ লগত শ্বেয়াৰ কৰিব চ' প্ৰথমতে কৈ দিছোঁ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ ছ' প্ৰথম কুৱেশ্যনটোত আছে বুদ্ধাছ ষ্টেচ্যু অফ বামিয়ান ইজ এ ৱৰ্ল্ড হেৰিটেজ চাইট চিটুৱেটেড ইন বিশ্ব ঐতিহ্য ক্ষেত্ৰ হিচাপে গণ্য বামিয়ানৰ বুদ্ধ মূৰ্তিটো ক'ত অৱস্থিত খুবেই ইম্পৰ্টেণ্ট হয় ইম্পৰ্টেণ্ট কুৱেশ্যন হয় ছ' কমেণ্ট কৰি জনাব সোনকালে শুদ্ধ অটৰটো হৈছে অপশ্যন নাম্বাৰ ডিটো আফগানিস্তানত আছে অপশ্যন নাম্বাৰ ডিটো হৈছে ইয়াৰ শুদ্ধ অটৰ কুৱেশ্যন নম্বৰ টুত আছে গান্ধাৰা স্কুল অফ আৰ্ট ৱাজ ডেভেলপ আণ্ডাৰ ইনফ্লুৱেঞ্চ অৱ গান্ধৰ চিত্ৰশৈলীৰ উত্থান কোনটো ৰাজবংশৰ দিনত হৈছিলে অপশ্যনবিলাক চাই লওক সোনকালে আপোনালোকে ইয়াৰ শুদ্ধ অতৰটো হ'ব অপশ্যন নাম্বাৰ বি টো কুচানাছ অপশ্যন নাম্বাৰ বি টো হৈছে ইয়াৰ শুদ্ধ অঁতৰ কোচানাছ ঠিক আছে অপশ্যন নাম্বাৰ বি টো কুৱেশ্যন নাম্বাৰ থ্ৰী ইন পোষ্ট ভেডিক এৰা দ্য নৰ্ধাৰ্ণ ইণ্ডিয়া ৱাজ ডিভাইডেড ইন টু হাউ মেনী মহাজানৱ পৰাজ ঠিক আছে বৈদিক যুগত উত্তৰ ভাৰতক কেইখন মহাজন পদত ভাগ কৰা হৈছিলে ছ' কেইখন মহাজন পদত ভাগ কৰা হৈছিলে ইয়াৰ শুদ্ধ হতটো হ'ব অপশ্যন নাম্বাৰ চি টো ষোল্লখন মানে ছিক্সটিনখন মহাজন পদত ভাগ কৰা হৈছিলে কুৱেশ্যন নাম্বাৰ ফ'ৰত আছে আহুৰা মাজদা ইজ দ্য কড অফ আহুৰা মাজদাক কোন ধৰ্মৰ আৰাধ্য দেৱতা হয় অপশ্যনবিলাক এবাৰ চাই লওক শুদ্ধটো হৈছে অপশ্যন নাম্বাৰ বি টো জোৰষ্ট্ৰি য়ানিজম অপশ্যন নাম্বাৰ বি টো হৈছে ইয়াৰ শুদ্ধহঁতৰ কুৱেশ্যন নম্বৰ ফাইভত আছে ভীম্বেদকাৰ ৱাল পেইণ্টিং এ চাইলেণ্ট উইটনেছ টু দ্য ইভলিউচন অফ মেনকাইন ইজ চিটুৱেটেড ইন ভীম্বেদকাৰ চিত্ৰসমূহে মানস সভ্যতাৰ উত্থানৰ সাক্ষী হৈ আহিছে এই চিত্ৰসমূহ ক'ত অৱস্থিত শুদ্ধটো হৈছে অপশ্য়ন নাম্বাৰ চি টো মধ্য প্ৰদেশত আছে কুৱেশ্যন নাম্বাৰ ছিক্সত আছে ডাউজালি হাদিং ইজ এন ইম্পৰ্টেণ্ট নিঅলিথিক চাইট ইন নৱবস্ত্ৰৰ যুগৰ সাক্ষ্য বাহন কৰা ডাউজালি হাদিং কোন ঠাইত অৱস্থিত শুদ্ধ হ্ৰদটো হৈছে অপশ্যন নাম্বাৰ বিটো ডিমা হাছত অৱস্থিত ডাউজালি হাদিং অপশ্যন নাম্বাৰ বিটো হৈছে ইয়াৰ শুদ্ধ হ্ৰদ কুৱেশ্যন নম্বৰ ছেভেনত আছে হুইচ ৰিভাৰ ৱাছনত মেনচন ইন ৰিগবেদ তলৰ কোনখন নদীৰ নাম ৰিগবেদত উল্লেখ নাই ইয়াৰ সু ছ' এইখিনিতে কৈ থওঁ আপোনালোকে যদি আমাৰ চেনেলৰ ভিডিঅ' চাই ভাল পায় তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ক এতিয়া যিমানখিনিয়ে চাই আছে সকলোৱে ইয়াতে ছাবস্ক্ৰাইব কৰি দিয়ে মই তাৰে কামনা কৰিছোঁ কুৱেশ্যন নম্বৰ এইটত আছে ইজিপ্তক কি বুলি কোৱা হয় অপশ্যনবিলাক আছে নীল নদীৰ উপহাৰ বিশ্বৰ উপহাৰ সূৰ্যৰ উপহাৰ আৰু স্প্ৰিংছৰ উপহাৰ বুলি কোনটো হয় আপোনালোকে কমেণ্ট কৰি জনাওক হোৱাট ইজ ইজিপ্ত কল বুলি দিয়া আছে ইয়াৰ শুদ্ধ হতৰটো হৈছে অপশ্যন নাম্বাৰ এইটো নীল নদীৰ উপহাৰ বুলি কোৱা হয় ইজিপ্তক অপশ্যন নাম্বাৰ এটো হৈছে ইয়াৰ শুদ্ধহঁতৰ কুৱেশ্যন নম্বৰ নাইনত আছে ডিউৰিং ময়ৰো এম্পেয়াৰ দ্যা হেড অৱ দ্য ডিষ্ট্ৰিক্ট ৱাজ কল মধ্য শাসন কালত জিলাৰ মুখীয়ালজনক কি বুলি কি বোলা হৈছিলে শুদ্ধহঁতৰটো হৈছে অপশ্যন নাম্বাৰ এটো ছামাহাৰট্টা বুলি কোৱা হৈছিলে এছ এ এম এ এইচ এ আৰ টি এ চমত ৰাখিব মৌ্য শাসনকালত জিলাৰ মুখীয়াজনক ছামাৰ হট্টা বুলি কোৱা হৈছিলে অপশ্যন নাম্বাৰ এটো হৈছে ইয়াৰ শুদ্ধহঁতৰ কুৱেশ্যন নম্বৰ টেনত আছে দ্য ষ্টোপা অফ অমৰাৱতী ৱাজ কনষ্ট্ৰাকটেড বাই অমৰাৱতীৰ ষ্টোপ কাৰ দিনত সজা হৈছিলে শুদ্ধহঁতৰো হৈছে অপশ্যন নাম্বাৰ ডিটো স্বতঃ ভাৱনা দিনত সজা হৈছিলে অমৰাৱতী ষ্ট'পবিলাক অপশ্যন নাম্বাৰ ডিটো হৈছে ইয়াৰ শুদ্ধহঁতৰ কুৱেশ্যন নাম্বাৰ ইলেভেনত আছে ফাউণ্ডাৰ অফ দ্য গুপ্ত ডাইনেষ্টি ৱাজ গুপ্ত বংশৰ প্ৰতিষ্ঠাপক কোন আছিলে ছ' খুবেই ইম্পৰ্টেণ্ট হয় এইটো কুৱেশ্যন ৰিপিটেই হৈ থাকে গুপ্ত বংশৰ প্ৰতিষ্ঠাপক ফাউণ্ডাৰগৰাকীৰ নাম সুধি থাকে ছ' আপোনালোকে যিমানে চাই আছে সকলোৱে কমেণ্ট কৰক এতিয়াই ভিডিঅ'টো প'জ কৰক আৰু কমেণ্ট কৰক শুদ্ধটো হৈছে অপশ্যন নাম্বাৰ এইট কুৱেশ্যন নাম্বাৰ টুৱেলভত আছে প্ৰাচ্য শাসান ভালি ৱাজ ইডিটেড বাই প্ৰাশ্য শাসন বালিৰ সম্পাদনা কোনে কৰিছিলে শুদ্ধ হতটো হৈছে অপশ্যন নাম্বাৰ এটো ডক্টৰ মহেশ্বৰ নেওগে কৈছিলে অপশ্যন নাম্বাৰ এটো হৈছে ইয়াৰ শুদ্ধহঁতৰ কুৱেশ্যন নাম্বাৰ থাৰ্টিন হু ৱাজ দ্য প্ৰেছিডেণ্ট অফ দ্য স্বৰাজ পাৰ্টী ইন আছাম ডিউৰিং ফ্ৰীডম মুভমেণ্ট স্বাধীনতা আন্দোলনত অসমৰ স্বৰাজ পাৰ্টীৰ সভাপতিত্বক কোন আছিল খুবেই ইম্পৰ্টেণ্ট হয় কুৱেশ্যনটো শুদ্ধ হতটো হৈছে অপশ্যন নাম্বাৰ চিটো তৰুণৰাম ফুকন অপশ্যন নাম্বাৰ চিটো হৈছে ইয়াৰ শুদ্ধহঁতৰ কুৱেশ্যন নাম্বাৰ ফ'ৰ্টিনত আছে মেগাষ্টানেছ ৱাজ এন এম্বেচেডৰ অফ হুইচ গ্ৰীক কিং মেগাষ্টানিছ কোনজন গ্ৰীক সম্ৰাটৰ ৰাজদূত ৰাষ্ট্ৰদূত আছিলে মেগাষ্টানে চোৱা যেন এম্বেচেডৰ অফ হুইছ গ্ৰীক কিং মেগাষ্টানিছ কোনজন গ্ৰীক সম্ৰাটৰ ৰাষ্ট্ৰদূত আছিলে শুদ্ধ উত্তৰটো হৈছে অপশ্যন নাম্বাৰ বি টো ছেলিউকাছ নিকাটৰ অপশ্যন নাম্বাৰ বিটো হৈছে ইয়াৰ শুদ্ধ উত্তৰ ছেলিউকাছ নিকাটৰ অপশ্যন নাম্বাৰ বিটো হৈছে ইয়াৰ শুদ্ধ উত্তৰ কুৱেশ্যন নম্বৰ ফিফটিনৰ আছে হু কনষ্ট্ৰাকটেড দ্য জগন্নাথ টেম্পুল এট পুৰী জগন্নাথ মন্দিৰ কোনে সজাইছিলে আৰু জগন্নাথ মন্দিৰ ক'ত আছে বুলি কেতিয়াবা আহে পুৰীত আছে চ' আপোনালোকে এইটো কুৱেশ্যনো আহে মনত ৰাখিব সদায় ইয়াতে দিয়া আছে কোনে সজাইছিলে শুদ্ধহঁতৰটো হৈছে অপশ্যন নাম্বাৰ এইটো অনন্ত বৰ্মন অপশ্যন নাম্বাৰ এইটো হৈছে শুদ্ধহঁতৰ জগন্নাথ মন্দিৰ সজাইছিলে অনন্ত বৰ্মনে অনন্ত বৰ্মন ধন্যবাদ আজিৰ ভিতৰত পোন্ধৰটা কুৱেশ্যন আলোচনা কৰিলোঁ আপোনালোকে পোন্ধৰটা কুৱেশ্যনৰ ভিতৰত কিমান এটা পাৰিলে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব আৰু আপোনালোকে যদি আছামিছ এডুকেশ্যন ইউটিউব চেনেলটো চাই ভাল পায় তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিব লাইক কৰিব কমেণ্ট কৰিব আৰু ভিডিঅ'টো আপোনালোকে বন্ধুসকলৰ লগত শ্বেয়াৰ কৰিব নাপাহৰিব ধন্যবাদ